छात्र छात्री मोर यूट्यूब चेनेल पेरा स्टिचिंग तुम लोग स्वागत जानलो आज ये भिडिओटी तुम लोग एक्टिवर पर पेसिव भॉइस करोते टेन्स अनुसरी रूप तार गाँथनी केनेकुआ केने धरणर सही विषय तुम लोग बुझा दिम तुम लोग स्किप नकरको मनोजोगेरे शुनिबा। प्रथम प्रेजेन्ट इंडेफिनिट टेन्स प्रेजेन्ट इंडेफिनिट टेन्स वाक्य तो एक्टिव भॉइस वाक्य तो सब्जेक्ट मेन वर्ब और ऑब्जेक्ट थाकिबो सब्जेक्ट मेन वर्ब और ऑब्जेक्ट आम ये वाक्य तो पेसिव भॉइस लगे तेनेहले कि हम यार ऑब्जेक्ट तो यार सब्जेक्ट हो बहिब तेनेहले कि हम सब्जेक्ट प्लस वी वर्ब फॉर्म कि एम इज आर बहिब प्लस मेन वर्ब तो कि हो पास्ट पार्टिसिपल प्लस बाय प्लस ऑब्जेक्ट हम एट उदाहरण सहित बुझा दी तुम लोग मन दी शुनिबा उट राइस इतना कि हम तो राइस तो अगर राइस तो कि ऑब्जेक्ट गति के पेसिव लगे कि हम सब्जेक्ट हो बहुत गए कि हम राइस इज इटन बाय आस उ हमें कि है आस है बी वर्बर फॉर्म कि बहिल इज इटर पास पार्टिसिपल कि इटन बाय आस तार पास सबा प्रेजेन्ट कन्टिन्यूस टेन्स तो सबा प्रेजेन्ट कन्टिन्यूस टेन्स तो एक्टिव भॉइस थाकिबो सब्जेक्ट बी वर्ब मेन वर्ब तो लगत आई एन जी जुग होय थाकिबो प्लस ऑब्जेक्ट थाकिबो आमि जदि इयाक पेसिव भॉइस करो तेनहले कि हबो सब्जेक्ट बी वर्ब प्लस बीइंग हबो प्लस पास पार्टिसिपल अफ मेन वर्ब हबो प्लस बाय हबो प्लस ऑब्जेक्ट हबो इयात कि हबो इयात ऑब्जेक्ट तो इयात आही सब्जेक्ट होय बहिबो आही बी वर्ब थाकिबो तासत बीइंग हबो बीइंग मेन वर्ब तो कि हबो पास पार्टिसिपल हबो एटा उदाहरण हते बुझाय दिस तुम लोग सी इज रीडिंग ए बुक सी इज रीडिंग ए बुक इयात ए बुक तो हल ऑब्जेक्ट गति के पेसिव कि हम इ सब्जेक्ट हम ए बुक इज बीइंग बीइंग तो आ गल रीड रीडर पास पार्टिसिपल रीड बाय सी हले कि है हार तार पास सबा प्रेजेन्ट परफेक्ट टेन्स तो सबा एक्टिव भॉइस कि हम सब्जेक्ट प्लस हैव बा हैज प्लस पास पार्टिसिपल अफ मेन वर्ब प्लस ऑब्जेक्ट हम एक्टिव भॉइस कि हम सब्जेक्ट प्लस हैव बा हैज प्लस पास पार्टिसिपल अफ मेन वर्ब प्लस ऑब्जेक्ट आम एक पेसिव लगे कि हम सब्जेक्ट हम हैव बा हैज हम प्लस बीन हम प्लस पास पार्टिसिपल अफ मेन वर्ब हम प्लस बाय हम प्लस ऑब्जेक्ट हम एट उदाहरण सहित तुम लोग बुझा दी दि डग हेज बिटेन द स्ट्रेंजार दि डग हेज बिटेन द स्ट्रेंजार गति के दि स्ट्रेंजार तो हल दि स्ट्रेंजार तो कि इतना ऑब्जेक्ट गति के पेसिव लगे कि हम तो सब्जेक्ट हम दि डग दि स्ट्रेंजार हेज बीन बिटेन बिटेन बाय बिटन द डग कि हम दि स्ट्रेंजार हेज बिटन हेज बीन बिटन द डग एबार प्रेजेन्ट परफेक्ट कन्टिन्यूस टेन्स तो सबा प्रेजेन्ट परफेक्ट कन्टिन्यूस टेन्स तो एक्टिव भॉइस थाकिबो सब्जेक्ट प्लस हैव बा हैज प्लस बीन प्लस मेन वर्ब लगत कि थाकिबो आई एन जी जुग होय थाकिबो प्लस ऑब्जेक्ट इयाक जदि आमि पेसिव करो तेतियाहले कि हबो यार ऑब्जेक्ट तो यार सब्जेक्ट होय बहिबो यार ऑब्जेक्ट तो यार सब्जेक्ट होय बहिबो प्लस हैव बा हैज प्लस बीन जुग हबो बीन प्लस बीइंग हबो बीइंग मेन वर्ब तो कि हबो पास पार्टिसिपल हबो प्लस ऑब्जेक्ट हबो प्लस बाय प्लस ऑब्जेक्ट हबो प्लस बाय हबो तारपिछत प्लस ऑब्जेक्ट हबो तारपिछत एटा उदाहरण लैछो she has been reading the book since morning yate the book to hol object yate ki hol the book to object gotike sab
পেশীভূত কি হব আহি সাবজেক্ট হয়ে বহিব তেনহলে কি হব দা বুক হেজ বিন বিইং রিড বাই হার সি আছে গতি হার হব সিন্স মর্নিং নিশ্চয় তোমালোকে বুঝি পাইছা দা বুক হেজ বিন বিইং রিড বাই হার সিন্স মর্নিং তারপর চাবা পাস্ট ইন্ডিফিনিট টেন্স তো চাবা পাস্ট ইন্ডিফিনিট টেন্স তো বাক্য তো থাকবে এনেদরে সাবজেক্ট প্লাস মেইন ভার্ব তো পাস্ট টেন্স থাকিব সাবজেক্ট প্লাস মেইন ভার্ব তো পাস্ট টেন্স থাকিব প্লাস অবজেক্ট ইয়াক যদি আমি প্যাসিভ কৰিব লাগে তেনেহলে কি হব সাবজেক্ট প্লাস ওয়াজ ওয়ার হব কি হব ওয়াজ ওয়ার প্লাস মেইন ভার্ব তো কি হয়ে থাকিব পাস্ট পার্টিসিপেট থাকিব প্লাস বাই প্লাস অবজেক্ট এটা উদাহরণ লওয়া যাক এক্টিভত হল অল লাভড এট হিম ইয়াতে হিমটো কি অবজেক্ট গতি সাবজেক্ট হলে কি হব হি হব ইয়াতে কি হব হি ইয়াতে পাঁচ টেন্সত গতি ওয়াজ ওয়ার হয় হি লত কি হব ওয়াজ হব হি ওয়াজ লাভড এট বাই অল হি ওয়াজ লাভড এট বাই অল তাৰপিছত চাবা পাঁচ কণ্টিনিউয়াছ টেন্সত চাবা সাবজেক্ট প্লাস ওয়াজ ওয়ার প্লাস মেইন ভার্বৰ লগত আই এন জি হব প্লাস অবজেক্ট সাবজেক্ট প্লাস ওয়াজ ওয়ার প্লাস মেইন ভার্বৰ লগত আই এন জি প্লাস অবজেক্ট গতি পেসিভ কৰিব লাগিলে কি হব সাবজেক্ট প্লাস ওয়াজ ওয়ার প্লাস বিইং আহিব ইয়াতে অবজেক্টটো ইয়াতে সাবজেক্ট হব বাৰু তোমালোকে জানাই সাবজেক্ট প্লাস ওয়াজ ওয়ার প্লাস বিইং প্লাস পাস্ট পার্টিসিপল অফ মেইন ভার্ব মেইন ভার্বটো কি হব পাস্ট পার্টিসিপলত হব প্লাস বাই প্লাস অবজেক্ট নিশ্চয় তোমালোকে বুঝি পাইছা এটা উদাহরণ লৈছো বাৰু আওয়ার টিচার্স ওয়ার কারেক্টিং কপিস আওয়ার টিচার্স ওয়ার কারেক্টিং কপিস গতি ইয়াত কপিসটো হল কি এটা হল অবজেক্ট গতি পেসিভ করলে কি হব ইয়াত সাবজেক্ট হব কপিস বহুবচন গতি ওয়ার কপিস ওয়ার বিইং কারেক্টেড বাই আওয়ার টিচার তোমালোকে নিশ্চয় বুঝি পাইছা কপিস ওয়ার বিইং কারেক্টেড বাই আওয়ার টিচার্স তারপর চাবা পাস্ট পারফেক্ট টেন্স তো চাবা পাস্ট পারফেক্ট টেন্স সাবজেক্ট প্লাস হেড প্লাস পাস্ট পার্টিসিপল অফ মেইন ভার্ব প্লাস অবজেক্ট কি থাকিব একটিভত সাবজেক্ট প্লাস হেড প্লাস পাস্ট পার্টিসিপল অফ মেইন ভার্ব প্লাস অবজেক্ট থাকিব যদি আমি পেসিভ কৰোঁ তেনেহলে কি হব অবজেক্টটো সাবজেক্ট হব আহি সাবজেক্ট প্লাস হেড প্লাস বিন প্লাস পাস্ট পার্টিসিপল অফ মেইন ভার্ব প্লাস বাই প্লাস অবজেক্ট ইয়াৰে সাবজেক্টটো ইয়াত অবজেক্ট হৈ যায় নিশ্চয় তোমালোকে বুজি পাইছা গতিকে কি হব এতিয়া একটিভত চাবা দে হেড অন দ্য মেটছ গতিকে কি হব দে হেড অন দ্য মেটছ ৰিচিভ কৰিলে কি হব দ্য মেটছটো ইয়াত কি দ্য মেটছটো ইয়াত অবজেক্ট আছিল ইয়াত ছাবজেক্ট হৈ বহিব দ্য মেটছ হেড বিন অন বাই ডেম দ্য মেটছ হেড বিন অন বাই ডেম তাৰপিছত চাবা তাৰপিছত পাস্ট পারফেক্ট কন্টিনিউয়াস টেন্স চাবা একটিভত কি হয় সাবজেক্ট প্লাস হেড প্লাস বিন প্লাস ভার্বর লগত আই এন জি প্লাস অবজেক্ট একটিভত কি হব সাবজেক্ট প্লাস হেড প্লাস বিন প্লাস ভার্বর লগত আই এন জি প্লাস অবজেক্ট গতিকে পেসিভ করলে কি হব ইয়াতে অবজেক্টটো সাবজেক্ট হব সাবজেক্ট প্লাস হেড প্লাস বিন প্লাস বিইং হব বিইং প্লাস পাস্ট পার্টিসিপল অফ মেইন ভার্ব প্লাস বাই প্লাস এই সাবজেক্টটো ইয়াতে অবজেক্ট হব সকলোৰে সাবজেক্টটো ইয়াত অবজেক্ট হয় গতিকে কি হব এটা উদাহরণ লওয়া যাক হি হেড বিন লার্নিং ইংলিশ ফৰ ফাইভ ইয়ার্স গতিকে ইয়াতে অবজেক্ট কোনটো আছে ইংলিশটো আছে গতিকে কি শিকে সি ইংলিশ ইংলিশটো হব ইংলিশ হেড বিন বিইং লার্ন বাই হার বাই হিম হি আছে হিম ফৰ ফাইভ ইয়ার্স তোমালোকে নিশ্চয় বুজি পাইছা
এনেদৰে টেন্স অনুসৰি কি হয় ভইচ টেন্স কৰা হয়। ফিউচাৰ ইণ্ডিফিনিটিভত চাবা এক্টিভৰ আছে কি ছাবজেক্ট প্লাছ শেল উইল প্লাছ শুড কুড এইবিলাক থাকিব। ফিউচাৰৰ ছাবজেক্ট থাকিব শেল উইল শুড কুড, মেইন ভাৰ্বটো কিহত থাকিব প্ৰেজেণ্ট টেন্সত থাকিব প্লাছ অবজেক্ট। গতিকে আমি পেচিভ কৰিব লাগিলে কি কৰিব লাগিব ছাবজেক্ট প্লাছ শেল শুড উইল উড প্লাছ বি হ'ব, বি ভাৰ্ব আহি যাব প্লাছ পাষ্ট পাৰ্টিচিপলক মেইন ভাৰ্ব, মেইন ভাৰ্বটো কিহত হ'ব পাষ্ট পাৰ্টিচিপলত হ'ব প্লাছ অবজেক্ট। এটা উদাহৰণ লোৱা যাওক এক্টিভত কি হয় আই শ্বেল টিচ হিম দ্য লেচন, গতিকে ইয়াত আই শ্বেল টিচ হিম দ্য লেচন, ইয়াত অবজেক্ট হিম, হিম হ'লে পেচিবত ছাবজেক্ট কি হৈ আহিব সি হৈ আহিব, হি লট কি হয় উইল হয়, হি উইল বি টট দা, হি উইল বি টট দা লেচন। তাৰপিছত চাবা ফিউচাৰ পাৰ্ফেক্ট টেন্স, ফিউচাৰ পাৰ্ফেক্ট টেন্সত কি হয় ফিউচাৰ পাৰ্ফেক্ট টেন্সটো চাবা তোমালোকে ছাবজেক্ট প্লাছ শেল উইল প্লাছ হেভ প্লাছ পাষ্ট পাৰ্টিচিপল অফ মেইন ভাৰ্ব প্লাছ অবজেক্ট। গতিকে পেচিভ কৰিব লাগিলে কি হ'ব ছাবজেক্ট প্লাছ শেল উইল প্লাছ হেভ প্লাছ বিন প্লাছ পাষ্ট পাৰ্টিচিপল অফ মেইন ভাৰ্ব প্লাছ বাই প্লাছ অবজেক্ট, এইটো ফিউচাৰ পাৰ্ফেক্ট টেন্সৰ টেন্সৰ। গতিকে এক্টিভৰ এটা বাক্য লওঁ দে কুড হেল্প, দে কুড হেভ ডান ইট, গতিকে ইয়াত অবজেক্ট কোনটো আছে ইটটো আছে, গতিকে পেচিভত কি হ'ব ইয়াত ছাবজেক্ট হৈ আহিব আৰু এইটো অবজেক্ট হৈ যাব, গতিকে কি হ'ব ইট কুড হেভ বিন ডান বাই ডেম। এইখিনি টেন্স অনুসৰি তোমালোকে নিশ্চয় এইখিনি বুজি পালা, তোমালোকে ছাবজেক্ট আৰু অবজেক্টটো জানাই, গতিকে তোমালোকে যদি ভিডিঅ'টো ভাল পাইছে তেনেহ'লে লাইক আৰু মোৰ এই চেনেলটো ছাবস্ক্রাইব কৰি ল'বা। ধন্যবাদ।